Hi guys, আমি এইকেইখন সাইকেল লৈ ফুৰিব গৈ আছো। Finally guys, আমি গৈ আছো এতিয়া ফুৰিব। তাৰ মানে গুধলা টাইমত ফুৰিব ওলাইছো না। আমি তিনিজন লগ হৈ গৈ আছো আৰু আগত লেফট সাইডে এটা মন্দিৰ আছে, সেই মন্দিৰটো চাই যাম বুলি ভাবিছো। নতুন সাইকেল কিনিছেতো, সেইকাৰণে বহুত ফূৰ্তি লাগিছে। সকলোরে এনেকা যিকোনো নতুন বস্তু কিনিলে সকলোরে ফুর্তি লাগে। অলপ আগত এখন দলং আছে, দলংখন সরু তো গাড়ি চাড়িবিলাক বহুত জাম লাগে, সেইকাৰণে সোনকালে দলংটো পার করব লাগিব। লেবেল নাচা কিয়? এ বাপ্পা ঐ লেবেল কি হলে, চেন বলিল নাকি? মই আগে আগে গৈ আছো আৰু ইয়াৰ পিছত দুইজন, এজনৰ চেন পৰিছে, সেই তাতে ৰৈ দিছে আৰু এজন মোৰ লগতে আহি আছে। ফাইনেলি গাইজ আমি আহি পালো হনুমান মন্দিৰ। এবাৰ এই লেফট চাইডে এতিয়া সোমাই যাম, আমি অলপ দূৰ যাম বুলি ভাবিছো, আগত ফেক্টৰী আছে, আমি সেইবোৰো চাম অলপ। চলা ভালকে চলা ঐ, এইবোৰ জেগা চাক, ইয়াতে খেতি কৰা হয় এটা সময়ত। সেইবিলাক ফেক্টৰীবিলাক, এয়া লগ দুটা ইয়াতে চাইকেল চলাই আছে, এনেই আৰু কাম বনটো নাই। জেগাখিনি নতুনকৈ আহিছে তো বহুত ভাল লাগিছে, পাই চাইকেল চলাই, এইকাৰণে চাইকেল চলাই আছে। চলাই কাৰণে ভাল লাগিছে নেকি? এনেই আৰু চলাই, এইটো এটা ফেক্টৰী, ইয়াতে শিলগুড়া কৰা হয়। এয়া চাকচোন, এনেই আৰু দাঙিব তো নোৱাৰে, এনেই দুখাই আৰু। এয়া এটা লগ ইয়াতে এনজয় কৰি আছে, চাকা হিচাপে ভাল লাগিছে নেকি, সেইকাৰণে হিচাপে আছে। গাইজ এতিয়া আমি ঘৰলৈ উভতি যাম, বেলা ডুবিলে, সন্ধিয়া হ'ল, এতিয়া আমি ঘৰলৈ যাম আৰু মোৰ চাইকেলখন এই তাত থোৱা আছে, মই তাৰ পৰা চাইকেলখন লৈ আহিম। এতিয়া চাইকেলখন লৈ ঘৰলৈ যাম আৰু মোৰ লগত লগকেইটা যাব, গধূলা হ'ল তো আহক ঘৰলৈ উভতি যাওঁ। গাইজ এতিয়া আমি গৈ আছো ঘৰলৈ আৰু সেই দুটা আগতে গৈছে, মোৰ লগকেইটা আগতে গৈছে, মই পিছে পিছে গৈ আছো। এইবিলাক চাক গাড়ী, এইবিলাক মানে লাইট জ্বলাব লগা অৱস্থাই দিওঁ এইবিলাক বুলি ন। গাইজ এইখিনিতে আছিল মোৰ এটা সৰু ভিডিঅ', ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে চেনেলটোক ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।